এভৰিৱান গুড মৰ্নিং হাতত এটা বাতি লৈ লৈছোঁ আৰু এতিয়া বনাম আমি কেক আৰু আজি আমাৰ ফুচুক কেক বনাবলৈ শিকাই দিম আৰু বহুতে কৈ আছিলে বা তুমি কেক বনাবলৈ শিকোৱা নি কিন্তু মই কেক বনাবলৈ নিশিকাওঁ কিন্তু আজি মই শিকাম কেক বনাবলৈ যিহেতু বহুত দিনৰ পৰা কৈ আছে বিশেষকৈ মোৰ সময়টো যিহেতু নিমিলে সেইটো কাৰণে মানে মই কেকৰ ক্লাছ নিদিওঁ আৰু এইফালে আজি কেকৰ ক্লাছ দিমেই কি হ'ল সেইদিনা পৰা দেখোঁ চা ভৰিটো চাওঁ আকৌ আৰু ভৰি অৱস্থা এয়া দেখিছেনে গোটেই পৰি একদম চেলচেলি খোৱালে তাতে স্কুটিৰ অৱস্থা চাব ৰ'ব স্কুটিখন ইয়াতে থৈ দিয়া আছে এইফালে এইটো ভাঙিলে এইটো ভাঙিলে সেইটো ভাঙিলে সেইটো ভাঙিলে মামা দুখ নকৰিব আৰু ভণ্টিহঁতে ভাঙি স্কুটি শেষ কৰি দিলে আৰু এতিয়া বনাবলৈ এখন নিম এতিয়া কাইলৈতো আমি ডিগবৈ যাম কাইলৈ নহ'বই পৰহি মানে তাৰ পৰা অহাৰ পিছত দিব লাগিব 24 তাৰিখ 25 তাৰিখ মানে আকৌ 25 তাৰিখৰ মোৰ এক্সামো আছে এতিয়া মই এক্সাম দিবলৈ কেনেকৈ যাম তাকে ভাবি আছোঁ এছাইনমেণ্ট জমা দিব লাগে কলেজ যাব পৰা নাই সেইপিনে আকৌ মাটি খান্দি আছে দেই আৰু স্কুটিখন অৱস্থা হৈ আছে এনেকুৱা বেছি নলয় বাৰু 5-6 হাজাৰ টকাতে ধুনীয়াকৈ বনি যাব বুলি কৈছে যিহেতু লাইট চাইট একো অৱস্থাই নাই চব ভাঙিলে ব'লা কেক বনাবি এতিয়া চা এইফালে চা অভেনটো এতিয়া কিমানত ৰাখিব জানো নাই প্ৰথমতে চুইচটো দিলি হয় নহয় আৰু এইটো ৰাখিব লাগিব আমি সদায় 15 আৰু 18 মাজত এনেকৈ মানে 170 নিজৰ কথা এইটো কিমানত ৰাখোঁ ভল্টেজটো চাই কেনে তাৰপিছত এইডাল সদায় এইটোত ৰাখিব লাগিব এই দুইফালৰ পৰা যোনটো আছে যে দুইফালৰ পৰা থকাটো নহ'লে কিছুমানৰ পৰা তলৰ ফালৰ পৰা থাকে অভেনৰ তলৰ ফালৰ পৰা দিব লাগে মোৰ এতিয়া দুইফালৰ পৰা আছে তলৰ ফালৰ পৰা যিহেতু নাই তাৰপিছতে এইটো টাইমিংটো 15 মিনিটমান একদম অকণমান হিট হ'বলৈ দিব লাগিব হা এইটো 15 মিনিটমান অকণমান হিট হ'বলৈ দিছোঁ তাৰপিছত এতিয়া প্ৰিমিক্সটো জুখিব লাগিব তাইকটো শিকাই আছোঁ হয় লগতে আপোনালোকে ভিডিঅ'টো চালে আপোনালোকে কেক শিকিব পাৰিব দেই আজি ভিডিঅ'টোৰ পৰা প্ৰিমিক্সখিনি এনেকৈ ল'লে নহ'ব ইয়াত জুখি ল'ব লাগিব প্ৰথম এইটো ল'লি নহয় বাতিটো এই দে এইটো দেখিছ নাই এইটো দবাই দে আৰু এতিয়া সমান হৈ গ'ল ন এতিয়া হেৰি কৰ ডাইৰেক্ট বাক না 1 কেজি ওজনৰ কাৰণে কিমান দিবি ইয়াত পানীও যিহেতু এড কৰিব লাগিব 400 গ্ৰাম দে আৰু এটা কেকৰ কাৰণে 1.5 কেজি বনাব লাগিব 600 গ্ৰাম দে আৰু দে এনেকৈ গোটেইখিনি তাইকে কৰিব দিম তেতিয়াহে তাই পাৰিব হৈ যাব এতিয়া পানী দি দে পানীখিনি দি থাক তাৰপিছত এডালে ফেটি ফেটি গৈ থাকিবি অকণমান ঢিলা কৰিব লাগিব বৰ বেছি ঢিলাও কৰিব নালাগে লগতে ফেটিও থাক এইটো ধৰি ল'বি আৰু দে পানী যেনেকৈ আটা পিঠা বনাব হ'লে মানে কেনেকৈ পানী জোখত দিয় সেইটো হিচাপত ইয়াতো একেই পানী দিলেই হৈ গ'ল এইফালে আছে ৰিফাইন তেল অকণমান ঢালি দে এচামুচমান দিলে হ'ব 2 চামুচ দি দে হৈ যাব এইখিনি এতিয়া ভালকৈ গুলি লওঁ আৰু এইফালে লৈছোঁ 2টা টিন কেক টিন এটা মানে দুইটাতে এতিয়া আমি এটাত 1 কেজি পাতিম এটাত 1/2 কেজি পাতিম যিহেতু দূৰলৈ কেকটো নিম গতিকে মই মানে তল কেক নবনাওঁ ওখকৈ নবনাওঁ আৰু এইফালে সেইটো আছে ৰিফাইন তেল গোটেইটো সানি লওঁ এনেকৈ মানে ক'ৰবাত উলিয়াই ল'লে ভাল হয় এইডালে ব্ৰাছডালে কৰিবৰ কাৰণে তাৰপিছত এইফালে লৈছোঁ মই এখন কাগজ বহুতে কয় যে কেক টিনটোৰ ওপৰত সমানকৈ কাগজখন মানে পাৰি দিব লাগে তেনেকুৱা একো কথা নাই মুঠতে তলটো যেনে তেনে ঢাক খালে হৈ গ'ল আৰু এনেই কেঁচিয়ে কাটি সময় নষ্ট কৰি লাভ নাই আৰু এখন হৈ গ'ল এইখন এতিয়া দিব লাগিব ইয়াত তাৰপিছত ইয়াৰ কাৰণে এখন কাটো মানে কি হাতে ফালোঁ বুলি ক'ব লাগিব এইটো হৈ গ'ল ইয়াৰ ওপৰত আকৌ লগাই দিলেই হৈ গ'ল আৰু মই লগাইছোঁ মুঠতে তলটো অকণমান ঢাক খাব লাগে হা কেক বনাবলৈ শিকাইছ ফুচু এই পাতি দিবলৈতো ময়ো জানো আঁকিবহে লাগে আঁকাটোৱে মেইন পাতিবলৈতো ময়ো জানো এতিয়া মোৰ হাততো ইজে মই যেতিয়া মানে কলেজত থাকোঁ তেতিয়া যদি ইমাৰ্জেঞ্চি কিবা অৰ্ডাৰ আহি যায় তেতিয়া মানে কেকবোৰ মায়ে হেৰি কৰি দিয়ে বনাই দিয়ে ডিজাইনটোহে মই কৰোঁহি কিন্তু মই মানে কি হয় এইকেইদিন মোৰ এইটো এই 26 মানে মোৰ একদম কেকৰ অৰ্ডাৰ অহাই নাই দিয়ে মই কেকৰ অৰ্ডাৰ লোৱাও নাই বা কেকৰ ইমান ভিডিঅ' বনাই থকা নাই এতিয়া আকৌ 25 তাৰিখৰ পৰা এক্সাম আছে 30 তাৰিখলৈকে সেইটো সপ্তাহ মোৰ মানে নোৱাৰিমেই কেক বনাবলৈ আৰু এতিয়া ইয়াত ওজন কৰি দিব লাগিব জানে নাই ওজন কৰাটো আনিলি এইটো দিলি তাত 500 ঢালাও ঢাল হৈ যাব 300 250মান হয় আৰু অকণমান দি দে হৈ যাব মই মানে ইমানো মেজাৰমেণ্ট মিলাই নাথাকোঁ দেই কাৰণ এতিয়া এইবোৰ কেক ঘৰলৈ যাব এইটো এটা ৰিপিট কাষ্টমাৰে দিছে মানে অকণমান ওজন বেছি হৈ গ'লে একো নহয় আৰু তুমি অকণমান হালকাকৈ পূৰা থুকুচি দিবি যাতে ভিতৰত থকা বাবলছবোৰ ওলাই যায় আৰু এইটোত বেছি নাই হৈ গ'ল এইখিনি অভেনত ভৰাই দিকে যা চলো এইফালে একদম 10 মিনিটমান হিট হৈ গ'ল সেইটো ইয়াৰ পোৱাহি মানে কেক একদম সিজি যাব এতিয়া একদম কিবা কিবি বিন্দাছ খাই থাকিবগৈ পাৰ বাহিৰত বহি থাকিব পাৰ মুখৰ ষ্টাইল কৰি থাকিবগৈ পাৰ এইখিনি কাম মানে হৈ গৈছে ক্ৰীম ফেটা মেলা অকণমান দেৰিকৈ হ'ব
এইফালে উলিয়াই লৈছোঁ ডালিম, এইফালে আছে মৌচুমী টেঙা, এইফালে এটা ডালিম আৰু যোৱাকালি আঙুৰ 100 টকা আনিছিলোঁ। ৰাতিটোৰ ভিতৰতে খায়ে খতম হৈ থাকিলে। আমি খালোঁ। তই খালি গম পাইছোঁ মই। আৰু ক'লা আঙুৰটো খাই মানে কিবা এটা ভাল লাগে। লাগে নে ভাল? লাগে। সেইটো কাৰণে এথোক খাই দিলোঁ। হয় নাইকিয়া দিলা। জল্দি গুচা, খাব লাগে নহয়। গুচাই আছোঁ ৰ, খাবি। জল্দি। আমি কেকখিনি হৈ যোৱা মানে এইফালে মানে আমি ডালিমৰ সোৱাদটো লৈ লওঁ আৰু এইফালে চাব পাৰে। সেইদিনা ডক্টৰে কৈছে তোমাৰ তেজেই নাই, ডালিম খাবা, তেজ হ'বলৈ দিবা আকৌ। মই এতিয়া এইখিনি ডালিমখিনি খাব লৈছোঁ ন, এতিয়া মোৰ তেজটো যে বেছি হৈ যাব খাই থাকিলে মানে বেছিকৈ। সেইটো কাৰণে মানে এটা মৌচুমী টেঙাও লৈ লৈছোঁ, মৌচুমী টেঙাও খাব লাগিব। খালী পেটত টেঙা খাব নালাগে জানো, কিন্তু মানে মোৰ অকণ খকটো বেছি যে। আৰু আমি খাই লওঁ আৰু আপোনালোকে চাই থাকিব। আৰু এইফালে ফল মূল ৰেডি হৈ গ'ল, ধৰ খাব লাগে। গোটেই 3টা মিলি খাই দিওঁ আৰু এইখিনিকে। তেজ বাঢ়িব ডালিম খালে, খা। তেজ অলৰেডি বাঢ়ি আছে। এইফালে লৈছোঁ শাৰী 2খন, আৰু যিহেতু অহাকাইলৈ যাম ডিগবৈলৈ, এতিয়া শাৰী 2খন চিলাবলৈ দিওঁগৈ। আৰু অহাকাইলৈ পিন্ধি যাব লাগিব, এখন অন্নপ্ৰসন্নত পিন্ধিম। মোৰ মানে চাদৰ মেখেলা ভাল নাইকিয়া হৈছে গম পাইছ। সেইকাৰণে এবাৰ মানে শাৰী পিন্ধিব লাগিব আৰু শাৰীকেইখনকে চিলাই আনোগৈ। এইফালে আইহঁতৰ ঘৰ আহি পালোহি দিয়া পলিথিনটো। চুলিখিনি চাওক কিমান ধুনীয়া একদম চাইনিং কৰিছে। কি কালাৰ লগাইছিলি? 30 টকীয়া নিচা। আয়ো দিব আৰু চিলাই কেনে সোনকালে। গৈ থাকোঁ, শাৰী 2খন চিলাবলৈ দিলোঁ, কলিকে লৈ যাবহি লাগিব। তাৰপিছত এতিয়া আকৌ আমাৰ কেককেইটা খাবলৈ হ'লেই নহয়। হা য়েছ, কেক বনামগৈ। মোৰ এতিয়া প্ৰেক্টিকেলো লিখিব আছে, এতিয়া লিখোগৈ আৰু। এইফালে স্পন 2টা ৰেডি হৈ গ'ল, এতিয়া কাটিব লাগিব। পাৰিবি না কাটিবলৈ? মই শিকাই দিম। আৰু এইফালে ক্ৰীম ফেটিব লাগিব এতিয়া এইখিনি। প্ৰথমতে আপোনালোকে এনেকুৱা ব্ৰেড কাটাৰ এখন কিনি ল'ব, আৰু এইখনে এতিয়া কাটিলে বহুত ভাল হয়, ধুনীয়াকৈ ওলাই যায়। এইটো এতিয়া ছাইডৰ পৰা এনেকৈ উলিয়াই লওঁ কাটি কেনে ধুনীয়াকৈ দেই, একদম ছাইডৰ পৰা হালকাকৈ। স্পীড কাটি দিলেতো গোটেই স্পনটো কাট খাই যাব, পিছত মিলাবলৈ দিগদাৰ হ'ব। প্ৰথমতে এডোখৰ দেখিছে ন, ওপৰডোখৰ এডোখৰ অঁতাব লাগিব। এই বাঢ়ি থকাডোখৰ কাটি দে, ইমান আঁতৰ পৰা ওপৰ পৰা উঠা। সেইডোখৰ কাটো সমানকৈ কাট খাব পাৰিবি, সেইযোৰ দে। 1 নম্বৰ লেয়াৰটো কটা হৈ গ'ল, সেইটো অকণ বেছি পাতলা হ'ল বা এতিয়া এইটো এই তললৈ গৈছে, অকণ ওপৰলৈ এইটো ছাইডৰ পৰা কাটি দিয়া। সেইটো ছাইডত কাটি দিয়ে আৰু ৰেডি কৰা হৈ গ'ল। এতিয়া ক্ৰীমখিনি ফেটিব লাগে। স্পনটো তাই ইমান সমান চাইজে কাটিব পৰা নাই, যিহেতু প্ৰথমবাৰ কাটিছে। ট্ৰাই কৰি থাকিলে আহি যাব। প্ৰথমতে 1 নম্বৰতে 1 নম্বৰতে আছে। 1 নম্বৰত দে। 1 নম্বৰত 5 মিনিটমান ফেটি দি হা ভালদৰে, তেতিয়া মানে ক্ৰীমখিনি বেছি ভাল হ'ব। আৰু তাৰপিছত আকৌ অকণমান বঢ়াব লাগিব, এতিয়া মানে ধুনীয়াকৈ মই শিকাই দিম এতিয়া তাইক। আৰু এইফালে স্পনটো বনাই মেলি হৈ যোৱাৰ পিছত এতিয়া ইয়াত ক্ৰীম লগাই থকা হৈছে। আৰু আমাৰো ডিগবৈ যোৱা প্লেনিংটো আজিয়ে হৈ গ'ল। আৰু এইফালে বস্তু পেকিং কৰি আছোঁ, পেকিং কৰি হৈয়ে গ'ল এইখিনি। আৰু তাৰপিছত এইপিনে আছে এইবিলাক, এইখিনি মানে পিন্ধিবলগীয়া ক্ৰীম আছে, আৰু এইপিনে কিছুমান ভৰাবলগীয়া আছে, এতিয়া চাগে নভৰাওঁ। আৰু এইফালে মোৰো ওলাই মেলি হৈ গ'ল। সেইফালে দেখা পাইছে গোটেই কেকৰ বস্তু লৈ লৈছোঁ, যিহেতু অহা কাইলৈ মানে তাতে বনাব লাগিব। আৰু তাৰপিছত এইপিনে কেক, এইটো এতিয়া যাব ডিগবৈলৈ। এতিয়া এইখিনি বস্তুখিনি ভৰাই লওঁ, আৰু কেকটো বহুত মানে ছেফটিকৈ নিব লাগিব তালৈকে। এইফালে আমাৰ প্ৰাঞ্জল হৈ গ'ল, যাব পাৰি আৰু ডাইৰেক্ট একদম ওলাই মেলি ৰেডি। আৰু সেইফালে আমাৰ পংকজে এতিয়া তামোল পাৰিব লৈছে হা, তামোল কেইটামান আছে। চাওঁ আকৌ এইপিনে দেখা চেহেৰাটো তোৰ থপৰাটো। আৰু সেইপিনে আমাৰ মাতাশ্ৰী যাওঁ আৰু এতিয়া গৈ থাকোঁ। ৰাতি এতিয়া 8টামান বজাত পামগৈহে চাগে আৰু। সেনেকৈ পাৰ বলক বল সৰু কাহি বাতিও নালাগে। কাহি আনা যোৱা, অকল বাতি দিয়ে নেকি মানে? কি বাতি 2টা ল'ম কৈছিলি নেকি? কি নহয়, বাতি এটা কাঁহী এটা। হা বাতি এটা কাঁহী এটা 6টা বুজিবলৈ হ'ল। আমি এতিয়ালৈকে চিলাপথাৰৰ পৰা ওলোৱা নাই, তাৰ পাছতে চাগে ৰাতি 9টা বা 10টা বজিবই। এইফালে কাঁহী আৰু এইফালে বাতি, সেইযোৰ লৈ ল'লে হৈ গ'ল। আৰু 28 টকা। কিমান? 28 টকা কেজি। ডিগবৈ পাবলৈ আৰু বেছি টাইম নাই। আৰু এইকেইটা পুৰা কাজিয়া লাগিছে নে কি কৰি আছে? আৰু এইফালে আমি এতিয়া আৰু পামগৈ খুব বেছি আৰু আধা ঘণ্টা। মানুহটো কোলা আকৌ, আমিও ক'লা আকৌ। তাতে মানুহটো কোলা লাইটা বগা হয় নাই প্ৰাঞ্জল? সেইটো হয় নহয়? আমাৰ প্ৰাঞ্জলে যেতিয়া হ'লেও ভিডিঅ' যদি কিবা এটা সুধ এনেকৈ ক'ব ডিঙিটো কেনেকৈ দিয়া হ'ব দিয়ক ৰ'বা দেই। অলপ ৰখিছো, মা মুতিব গৈছে নেকি? গৈ কেনে ভিডিঅ'টো আকৌ আৰম্ভ কৰিম আৰু। চুনচুনি কি খবৰ? ভাল। পালোহি দে। আপা ক'ত?
আছে ভিতৰত অঁ আহা যাওঁ শুই আছে যে অঁ ভিডিঅ' বনাইছোঁ অঁ কিমান দেৰি কৰিছে ক'ত পাতি আহিব দেৰি মানে 3 ঘণ্টা লাগিলে দিশা নাহিলে ভিডিঅ' কল কৰি আছে নাহা নি বাবু মামা দেখা দিওঁ কি কৈছা এইটো ভিডিঅ' কৰা কি ভিডিঅ' কৰিম প্ৰায় যিহেতু আমাৰ ইয়ালৈ আহোঁতে এতিয়া 3 ঘণ্টা বেছিয়ে লাগি গ'ল আৰু এতিয়া 4 ঘণ্টা 3 ঘণ্টা 3.5 ঘণ্টা লাগিলে আৰু এতিয়া কেকটো কেক হৈ আছে নে চাই লওঁ দেই এই উপবাইছোঁ আকৌ এইফালেদি এটা গোটেই খুলিব লাগিব ন খুলিব লাগিব গোটেই কাটি দিম অলপ লাগিলে একো নহয় একো তালৈ অলপ মিলাই ল'ম আৰু এইফালে কেকটো ভালেই হৈছে দেই যেনে তেনে বাচিলে অকণমান লাগিলে অকণমান লাগিলে সেইখন মানে মই পটককেনে হেৰি হেঁচাৰি বাচিলোঁ যে তেতিয়াই লাগিলে আৰু এতিয়া মানে এইটো কাইলৈ ডেক'ৰেশ্যনখিনি কৰিব লাগিব বস্তু লৈ আহিছোঁ যিহেতু টেকেচি আহিলে ভাল নাভাগিলে ন একো নাভাগিলে এতিয়ানো ফ্ৰিজত ভৰাই থৈ থাকে যোৱা আৰু এইফালে পূৰা পেণ্ডেল হৈ গ'ল দেখোন ধুনীয়াকৈ একদম গাড়ীত বহি আহি আছোঁ একো কষ্টই নাই আৰু না চলাই থকাটো কষ্ট হয় নাই এগৰাকী ইয়াতে দেখোন নতুন মানুহ আহিলে নতুন মানুহ কোন আহিলে ক'ত আহিলে এইফালে হৈছে আমাৰ পোৱালিটো অহা কাৰণে ভাত খাব লাগিব ন তুমি ভাত খুৱাই দিবা আৰু ধুনীয়াকৈ ন হয় নহয় আমাৰো ভাত পানী খোৱা মেলা হৈ গ'ল আৰু আজি ভিডিঅ'টো বেছি দীঘলো নকৰোঁ আজিলৈ আহিছোঁ বাই বাই কৈ দিয়া বাই বাই